হুবতি সুবিরতির পাছত আজি 53 বছৰত ভৰি দিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। নিশা 12 বজাত মুখ্যমন্ত্রীৰ বাসগৃহত কেক কাটি জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিলে দলীয় নেতা কর্মী তথা অনুৰাগীসকলে। মালিগাঁও তিনিদিনীয়াকৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার জন্মদিন উদযাপন কৰিছে শুভাকাঙ্ক্ষীসকলে। ইফালে মুখ্যমন্ত্রী গৰাকীৰ জন্মদিন উপলক্ষে মাজুলী সত্রত ভাগিনসকলে আগবঢ়ালে শৰাই। সত্রত শৰাই নৈবেদ্য আগবঢ়াই সেৱা ললে ভাগিনসকলে। মুখ্যমন্ত্রী গৰাকীৰ জন্মদিনৰ প্ৰাক্ষণত মহাপ্ৰভু গোপালৰ ওচৰত শৰাই আগবঢ়াই দীৰ্ঘায়ু কামনা কৰিলে শ্ৰী শ্ৰী দক্ষিণপাত গৃহস্বামী সত্ৰৰ সত্ৰাধিকাৰ তথা শিষ্যসকলে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীৰ জন্মদিন উপলক্ষে দক্ষিণপাত আৰু আউনীআটী সত্ৰৰ 47 জন শিশু বৈষ্ণৱ গুৱাহাটীলৈ ৰাওনা হৈছে। মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিব মাজুলীৰ এই শিশু বৈষ্ণৱসকলে। ইফালে পুৱা 9:30 বজাত উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰত সেৱা আগবঢ়াব মুখ্যমন্ত্ৰীগৰাকী। তাৰপিছত জুৰ তিনিআলিৰ উৰণীয়া সেতুৰ আধাৰশিলা স্থাপন কৰিব। তাৰ পৰা পোনে পোনে গান্ধীবস্তী প্ৰাথমিক বিদ্যালয়লৈ যাব। বিয়লি 3:30 বজাত শংকৰদেৱ কলাক্ষেত্ৰত সদ্ভাৱনা আঁচনি মুকলি কৰিব। এনেধৰণে এক ব্যস্ততাপূৰ্ণ কাৰ্যসূচী আছে মুখ্যমন্ত্ৰীগৰাকীৰ। আৰু ইফালে সমগ্ৰ ৰাজ্যবাসীয়ে বিভিন্ন প্ৰান্তত মুখ্যমন্ত্ৰীগৰাকীৰ বাবে বা দীৰ্ঘায়ু কামনা কৰি এনেধৰণে দেখিবলৈ পোৱা গৈছে যে মঠ মন্দিৰত চাকি বন্তি জ্বলাইছে। মাজুলী ব্যতিক্ৰম নহয়, মাজুলীতো কিন্তু এনেধৰণে দেখিবলৈ পোৱা গৈছে যে মুখ্যমন্ত্ৰীগৰাকীৰ দীৰ্ঘায়ু কামনা কৰি জন্মদিনৰ শুভেচ্ছা উপলক্ষে নাম কীৰ্তন নিশাৰ ভাগতে কৰা হৈছে। আৰু আজিও শিশু বৈষ্ণৱসকল আহি পাবহি কিছু সময় পিছতে গুৱাহাটীলৈ। মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰিবৰ বাবে জন্মদিনৰ শুভেচ্ছা জনাবৰ বাবে পুৱাই বিভিন্ন উপহাৰেৰে গুৱাহাটীলৈ ৰাওনা হৈছে কণমানি ভাগিনসকল। মামাক লগ পোৱাৰ হেঁপাহেৰে উজাগৰি নিশা পাৰ কৰা ভাগিনসকলে মাজুলীৰ পৰা জনালে জন্মদিনৰ শুভেচ্ছা। আৰে সকলো সামৰি আমি জানিম আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰৰ পৰা। হীৰক, আমি ইতিমধ্যে কণমানি ভাগিনসকলৰ কথা কৈ আছো, হীৰক আৰু যিসকল মাজুলীৰ পৰা আহিছে তেওঁলোকৰ কথাও কৈ আছো, লগতে মুখ্যমন্ত্ৰীগৰাকীৰ ব্যস্ততাপূৰ্ণ কাৰ্যসূচী তথা মন্দিৰত সেৱা, এই সকলোবোৰ সামৰি হীৰক আপোনাৰ পৰা জানিম। হয় পাপৰি, যিহেতু আজি ৰাজ্যৰ দক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 53 সংখ্যক জন্মদিন আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি 1969 চনৰ আজি দিনটোতে গুৱাহাটীৰ গান্ধীবস্তীত আজি জন্ম লাভ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। আৰু আজি জন্মদিন উপলক্ষে প্ৰথমটো কাৰ্যসূচী উপলক্ষে তেওঁ দৌল গোবিন্দ মন্দিৰত আহি উপস্থিত হ'বহি। আৰু দৌল গোবিন্দ মন্দিৰত আপোনালোকে দেখিব পাব যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। আৰু যিহেতু তেওঁ যদি চাব যায় যিকোনো শুভ কামত বা কামত ওলালে, ইয়াৰ পূৰ্বে যিহেতু মুখ্যমন্ত্ৰী যিদিনাখন শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হৈছিল সেইদিনাখনো এই শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰত আশীষ ল'বলৈ আহিছিল। আৰু ঠিক একেদৰে আজি জন্মদিনৰ প্ৰথম কাৰ্যসূচী হিচাপে ইয়াত আহি উপস্থিত হ'বহি, 9:30 বজাৰ ভিতৰত ইয়াত উপস্থিত হ'বহি। আৰু তাৰপিছতে তেওঁ যি জুটনিয়ালি যিখন নৱনিৰ্মিত উৰণীয়া সেতু 18 মাহৰ ভিতৰত যিখন উৰণীয়া সেতু সম্পূৰ্ণ হ'ব তাৰ শিলান্যাস কৰিব। আৰু তাৰপিছত তেওঁ গান্ধীবস্তী যিখন LP স্কুল আছে সেই গান্ধীবস্তী LP স্কুলত উপস্থিত হ'ব। তাৰপিছত তেওঁ শংকৰদেৱ কলাক্ষেত্ৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। আৰু এনেদৰে দেখিছে আপুনি শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰত সকলো ধৰণৰ প্ৰস্তুতি চলোৱা হৈছে আৰু কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। কোনো লোককে ইয়াত সোমাবলৈ দিয়া হোৱা নাই যিহেতু মুখ্যমন্ত্ৰী আহিব। আৰু মুখ্যমন্ত্ৰী অহাৰ বাবে যি মন্দিৰ পৰিচালনা সমিতি আছে সেই মন্দিৰ পৰিচালনা সমিতিয়ে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যিহেতু তেওঁ গৃহ সমষ্টি জালুকবাৰী আৰু জালুকবাৰী সমষ্টিৰ অন্তৰ্গত এই শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰ। আৰু দৌল গোবিন্দ মন্দিৰত এনেদৰে দেখিব পাইছে যে যিসকল মন্দিৰ পৰিচালনা লোক আছে সেই লোকসকলে ইতিমধ্যে তেওঁ অহাৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি চলাইছে। আৰু মই ক'ব বিচাৰিম যে ইয়াৰ উপৰিও জালুকবাৰীত জালুকবাৰী আৰু মালিগাঁও জালুকবাৰী তিনিদিনীয়া কাৰ্যসূচীৰে তেওঁ জন্মদিন যিহেতু উদযাপন কৰিছে
কৰিছে আৰু তেও হে উপলক্ষেতে বিভিন্ন ধৰণৰ কাৰ্যকুশী ৰখা হৈছে আৰু তাত যেতিয়া ৰক্তদান হিবিৰ অনুষ্ঠিত কৰা হৈছিল লগতে চিত্তাঙ্গন প্ৰতিযোগিতাৰ হুইলচেয়াৰ বিতৰণ কাৰ্যকুশী অনুষ্ঠিত হৈছিল আৰু এনেদৰে হৈছিল দলগোবিন্দ মন্দিৰত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থাৰ মাজৰে যেতিয়া সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু ঠিক একেদৰে হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উপলক্ষে যেতিয়া মাজুলীৰ পৰা আউনীহাটী আৰু দক্ষিণ পাট সত্ৰ 47 জন শিশু বৈষ্ণৱ আহি কিছুমান পিছতেই গুৱাহাটীত উপস্থিত হ'ব পোৱাৰ ভাগত যিহেতু তেওঁলোকে ৰাওনা হৈছে গুৱাহাটীলৈ আৰু তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাৰ লগত বিভিন্ন স্থান পৰিদৰ্শন কৰিব লগতে মাজুলীৰ যিবোৰ জ্বলন্ত সমস্যা সেই সমস্যাসমূহ তেওঁলোকে দাঙি ধৰিব আৰু নিশা তেওঁলোকে তেওঁলোক আহি আছে বা আমি অহাৰ সময়খিনিত পুনৰ এবাৰ আমি সংযুক্ত হ'ম কিন্তু এই মুহূৰ্তত যিহেতু আপুনি কৈছে দৌল গোবিন্দ মন্দিৰত আপুনি আছে গতিকে তাত যিসকল ভক্ত আহিছে তেওঁলোকেও হয়তো জানে যে কিছু সময় পিছতে মুখ্যমন্ত্ৰীগৰাকী আহিব বা মুখ্যমন্ত্ৰীগৰাকীৰ আজি যিহেতু জন্মদিন যদি তেওঁলোকেও কিবা ক'ব বিচাৰে মুখ্যমন্ত্ৰীগৰাকীক আৰু নাইবা আৰু ধৰি লওক কিমান সময় পিছত আহি পাবহি অকণমান আপোনাৰ পৰা জানি লওক হয় কিছুমান পিছতে যিহেতু আহি পাবহি আৰু এতিয়া এই মুহূৰ্তত দেখিছে যে বাহিৰত সকলো ধৰণৰ ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু যিসকল লোক আছে বা তেওঁ অনুৰাগী আছে তেওঁলোকো আহি উপস্থিত হৈছে এই মুহূৰ্তত দেখিছে আপোনালোকে কেক অনোৱা দেখিব পৰা গৈছে যে দাদা লিখা আছে তাত যিহেতু হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উপলক্ষে কেক অনা হৈছে তেওঁ কেকৰ জৰিয়তে তেওঁ কেক কাটিব দিয়া হ'ব বাইদেউ ক'ৰ পৰা আহিছে আপোনালোকে আমি কেক আনিছে কি ক'ব বিচাৰিব আজি তেখেতৰ জন্মদিনৰ কাৰণে আমি কেক এটা আনিছোঁ কাটিবৰ কাৰণে তেখেতৰ মানে কেক অনা হৈছে তেওঁ জন্মদিন উদযাপন কৰিবৰ বাবে লগতে দেখুৱাম যে বাহিৰৰ পৰিৱেশ বাহিৰৰ সকলোৱে যিহেতু তেওঁক শুভেচ্ছা জ্ঞাপন কৰিবৰ বাবে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে জালুকবাৰী সমষ্টিৰ প্ৰত্যেকজন লোক অৰ্থাৎ উত্তৰ গুৱাহাটী প্ৰত্যেকজন লোক ওলাই আহিছে আৰু বাহিৰত যিহেতু কেক অনা হৈছে কেকৰ লগতে তেওঁ বিভিন্ন ধৰণৰ অনুষ্ঠান ৰাখিছে আৰু ওচৰৰ যিখন ফিল্ড আছে সেই ফিল্ডতো তেওঁলোকে যিহেতু শিশুসকলে এক বিশেষ অনুষ্ঠান ৰাখিছে তাতো কেক কটা হ'ব আৰু এনেদৰে দেখিব পাইছে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উপলক্ষে যিহেতু সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে লগতে দৌল গোবিন্দ মন্দিৰতো অতি কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু সম্ভৱতঃ হয় যে যিসকল ইয়াৰ লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম ক'ৰ পৰা আহিছে আপোনালোকে মুখ্যমন্ত্ৰী আজি জন্মদিন কি ক'ব বিচাৰিব কি জনাব তেহেঁতক আশীৰ্বাদ দিম আমি তেহেঁতৰ কাৰণে উৰুলি দিবলৈ আহিছোঁ আমাক ৰাইজে নিমন্ত্ৰণ কৰিছে আমাৰ দৌল গোবিন্দ ৰাইজক আয়োজীবিলাকক নিমন্ত্ৰণ কৰিছে উৰুলি দিবৰ কাৰণে আৰু তেহেঁতক আশীৰ্বাদ বিচাৰি তেহেঁতে আমাক জানো ভৱিষ্যত জীৱনগিলাখন চবৰে সুকলমে চলাই নিয়ে ল'ৰা ছোৱালীবিলাকৰ ভৱিষ্যত কামনা কৰে চাকৰি বাকৰিৰ কাৰণে জানো কিবা এটা ব্যৱস্থা কৰি দিয়ে আমাৰো ল'ৰা আছে সৰু চাকৰি কৰা নাই ডিগ্ৰী কমপ্লিট কৰি এনেই আছে তাৰ কাৰণে আমি অলপ আজি হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন কি শুভেচ্ছা বাৰ্তা দিব বিচাৰো কি ক'ব বিচাৰো তেখেতৰ দীৰ্ঘায়ু কামনা কৰিলো লগতে তেখেত আমাৰ মুখ্যমন্ত্ৰী হিচাপে আমি দাদা হিচাপে আমাৰ অন্তৰত আছে আমাৰ জালুকবাৰী সমষ্টিৰ ৰাইজৰ জালুকবাৰী সমষ্টি বুলি নহয় গোটেই অসমবাসীৰ গোটেই ভাৰতবৰ্ষবাসীৰ অন্তৰতে তেওঁ এতিয়া বৰ্তমান প্ৰতিষ্ঠা হৈছে ধন্যবাদ জনাওঁ হীৰক আৰু কিছুমান পিছত হয়তো মুখ্যমন্ত্ৰীগৰাকী আহি পাবহি তেওঁ আশীষ ল'বলৈ আহিব তাত যথেষ্ট সংখ্যক তেওঁ শুভাকাংক্ষী আছে গুণমুগ্ধ আছে তেওঁলোকে শুভেচ্ছা জনাবৰ বাবে অপেক্ষা কৰি আছে আমি সেই সময়ত আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হ'ম এই মুহূৰ্তত ধন্যবাদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 53তম জন্মদিনত শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও পুৱাই টুইটযোগে মুখ্যমন্ত্ৰীগৰাকীক জন্মদিনৰ শুভেচ্ছা জনোৱাৰ লগতে মুখ্যমন্ত্ৰীগৰাকীৰ সুস্বাস্থ্যৰ কামনা কৰিছে ৰাজ্যৰ উন্নতিৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাক প্ৰশংসা কৰিছে টুইটযোগে প্ৰধানমন্ত্ৰীয়ে আগন্তুক দিনত ৰাজ্যখনে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত নতুন গতি ল'ব বুলিও মন্তব্য কৰিছে